মৰাণৰ ম'হমৰা চাবাগিচাৰ পথৰ কাষৰ নলাত উদ্ধাৰ বৃহৎ পৰিমাণৰ LPG চিলিণ্ডাৰ। মৰাণ আৰক্ষী চক্ৰৰ চক্ৰ পৰিদৰ্শক সিদ্ধেশ্বৰ বড়োৰ নেতৃত্বত যোৱা আৰক্ষীৰ এটা তহলদাৰী দলে চিলিণ্ডাৰখিনি উদ্ধাৰ কৰে। ম'হমৰা চাবাগিচাৰ পথৰ লগতে নলাত উদ্ধাৰ হয় 48টা খালী আৰু 27টা ভৰ্তি LPG চিলিণ্ডাৰ। তদুপৰি চিলিণ্ডাৰসমূহৰ ওচৰতে চিলিণ্ডাৰ ভৰ্তি AS23BC6647 নম্বৰৰ ট্ৰাক প্ৰত্যক্ষ কৰে আৰক্ষীৰ দলটোৱে। কিন্তু সেই স্থানত কোনো লোক উপস্থিত নথকাত আৰক্ষীয়ে ট্ৰাকসহ চিলিণ্ডাৰসমূহ জব্দ কৰি আনে। অভিযোগ অনুসৰি ম'হমৰা চাবাগিচাৰ সেই স্থানত দীৰ্ঘদিন ধৰি চোৰাং চিলিণ্ডাৰৰ বেহা চলি আহিছিল। নিশা আৰক্ষীৰ দলটো উপস্থিত হোৱাত চিলিণ্ডাৰসমূহ এৰি থৈ চোৰৰ দলটোৱে পলায়ন কৰে। আৰক্ষীয়ে ঘটনা সন্দৰ্ভত তদন্ত অব্যাহত ৰাখিছে।